জুবিন মামা কথা ৰুমি কলিতা দত্ত পাঠ হৰ্ষিতা শইকীয়া। জুবিন মামা গ'লগৈ অচিন দেশলৈ, দুৰ্গা দেৱীৰ মন নাই পূজা ল'বলৈ। বতাহ বৰষুণ দৌৰি আহিল, মণ্ডপবোৰো ভাগি পৰিল। বাচ্চাই আছে মহিষাসুৰ বধলৈ, শেৱালিও ফুলা নাই পৰশ দিবলৈ। তল ভৰি হৰা নাই বুটলিবলৈ, বুকু ভৰি বিষাদ আছে, চকু পানী ওলাই আহে। মন যায় জুবিন মামাক চিঞৰি দিবলৈ। জুবিন মামা হেৰাই গ'ল, মনত বৰ বেজাৰ। দেউতায়ো সেয়ে নকৰিলে বজাৰ। ধূপ ধূনা বন্তি হাতত লৈ গলো দেৱীৰ কাষলৈ। হাতযোৰ কৰি কৈছো ন্যায় দিবলৈ। পূজা লগা নাই ইফালে সিফালে চাই, হুইছেল বেলুন পিষ্টল একোকে নাই। ঘূৰি ফুৰিলো জুবিন মামাৰ ফটোবোৰকে চাই, ধূপ ধূনা বন্তিৰে মায়াবিনী গায়। কিয় গলা জুবিন মামা সেই সাগৰলৈ, পানীত কিয় নামিছিলা? ব্ৰহ্মপুত্ৰ হোৱা হলে ঘূৰাই দিলেহেঁতেন, দুবৰি বনত তোমাৰ খোজ জিলিকিলেহেঁতেন। চৌদিশে তোমাক চাবলৈ উথপ থপ নাই, জেলেপীৰ পাক দিবলৈও কোনো নাই। জুবিন মামা পুনৰ আহা গান গাবলৈ, বিহু পূজা উকা কৰি তুমি গলা কলৈ জুবিন মামা?